নুরিচা কিচেনলৈ স্বাগতম। আশা কৰোঁ সকলোৱে ভালে আছে। আজি মোৰ ৰেচিপিটো হ'ল কোমোৰা পাত দি আৰু গৰৈ মাছৰ বৰ্তা। কোমোৰা পাত আৰু গৰৈ মাছৰ বৰ্তা, গৰৈ মাছ দি একলগত মই বৰ্তা বনালোঁ। কেনেদৰে বৰ্তাটো বনাইছোঁ আপোনালোকৰ ভিডিঅ'টো চাব আৰু চোৱাৰ আৰম্ভতে এটা লাইকো দিব। চাওক বৰ্তাটো কিমান ধুনীয়া হৈছে, দেখি বহুত ধুনীয়া দেখা যায়। কোমোৰা পাত দি আৰু গৰৈ মাছ দি বৰ্তা বনাবৰ কাৰণে মই ইয়াতে গছৰে কোমল চাই কোমোৰা পাত ল'লোঁ। চাওক কিমান ধুনীয়া, একদম তাজা তাজা কোমল পাত, এইমাত্ৰহে গছৰ পৰা আনিলোঁ উঠাই। আৰু এইফালে ল'লোঁ এটা গৰৈ মাছ কাটি ল'লোঁ, মিডিয়াম চাইজ কাটি ভালদৰে ধুই ল'লোঁ। আৰু দুটা কেঁচা জলকীয়া ল'লোঁ আৰু তিনিটা শুকান জলকীয়া ল'লোঁ। আৰু ল'লোঁ এক টুকুৰা আদা, এটা নহৰু আৰু এটা পিঁয়াজ। এইফালে মই গেছত এটা কেৰাহী বহাইছোঁ আৰু কেৰাহীত দি আছোঁ মই সৰিয়হৰ তেল। এতিয়া মই প্ৰথমতে শুকান জলকীয়া তিনিটা ভাজি ল'ম। জলকীয়া তিনিটা ভজা হৈ গ'ল, এতিয়া নমাই দিম। এতিয়া দি আছোঁ ইয়াতে পিঁয়াজ আৰু আদা নহৰু দি দিম, দি একলগত গোটেইখিনি ভাজি ল'ম। এতিয়া দি দিলোঁ আদা নহৰু পিঁয়াজ আৰু কেঁচা জলকীয়া দুটা, এইখিনিও ভাজি ল'ম। মানে বৰ্তা বনালে পিঁয়াজ নহৰু আদা এইবিলাক অলপ তেলত ভাজি ল'লে বৰ্তাটো ভাল এটা চেণ্টো আহে আৰু খায়ো ভাল লাগে। পিঁয়াজ নহৰুখিনি ভজা হৈ গ'ল, এইখিনিও নমাই দিম। নহৰু ভাজি নমাই দিলোঁ, এতিয়া দি আছোঁ ইয়াতে গৰৈ মাছ। গৰৈ মাছটো তেলত ভাজি ল'ম। মাছত দি আছোঁ অলপ নিমখ আৰু দি আছোঁ অলপ জিৰা গুড়ি দি এইখিনি অলপ এনেদৰে ভাজি ল'ম। আৰু ইয়াতে দি দিম অলপ হালধি গুড়ি, অলপ হালধি গুড়িও দিলোঁ। মাছখিনি ভজা হৈ গ'ল, তাক খুব ধুনীয়াকৈ ভাজি ল'লোঁ। এতিয়া মাছখিনি নমাই দিওঁ। মাছখিনি নমাই দিলোঁ আৰু কেৰাহীত দি দিলোঁ আৰু অলপ সৰিয়হৰ তেল আৰু ইয়াতে দি আছোঁ অলপ পাঁচফোৰণ। পাঁচফোৰণ দিলে ভাল এটা চেণ্ট আহে। আৰু এতিয়া মই দি আছোঁ কোমোৰা পাতখিনি, দি দিলোঁ গুটিখিনি কোমোৰা পাত আৰু ওপৰত দিলোঁ অলপ নিমখ। নিমখ দিলে পাতখিনি জলদি সিজি যায়। আৰু এনেদৰে হেতা দি অলপ লৰাই দি আছোঁ, কোমল কোমল পাত জলদি সিজি যাব। পাতখিনি মই অলপ কাটি ল'লোঁ মিহি মিহিকৈ, মানে সিজোতে সহজ হয়। এনেদৰে কোমোৰা পাত দি গৰু মাজি বৰ্তা খায়ো ভাল লাগে আৰু কোমোৰা পাত দি মিডল দিও খাই ভাল লাগে। মিডল মাছ দি সেইটো এটা ভাল এটা চেণ্ট আহে। পাতখিনি আগতকৈ বহুত চফ্ট হৈছে আৰু সিজি গ'ল প্ৰায়। আৰু মই ইয়াতে হেতা দি এনেদৰে কৰি দি আছোঁ আৰু চফ্ট হ'ব পাতখিনি। খুব ধুনীয়া লাগিছে। কোমোৰা পাতখিনি সিজি গ'ল, এতিয়া মই দি দিম ইয়াতে ওপৰত পিঁয়াজ নহৰু, মিঠিখিনি পিঁয়াজ নহৰু দি দি আছোঁ আৰু এইফালে মাছখিনিও দি দি আছোঁ। আৰু মাছখিনি মই হেতা দি এনেদৰে ভাঙি দিম। নিশ্চয় দেখা পাইছে মই কেনেকুৱা কৰি আছোঁ। গোটেইকেইটা মাছ মই এনেদৰে ভাঙি দিম, একদম বৰ্তা বনাই দিম গোটেইখিনি। আপোনালোকে মোৰ ৰেচিপিটো চাই থাকিব কেনেদৰে বনাইছোঁ আৰু কেনেকুৱা হয় এটা কমেণ্ট কৰিব। আৰু এইফালে শুকান জলকীয়াকেইটা হাতেৰে ভাঙি দি আছোঁ, ভাঙি মই বৰ্তাত দি দিম। শুকান জলকীয়া দিলে ভাল এটা চেণ্ট আহে। গোটেইখিনি ভাঙি দিলোঁ, এইখিনি বৰ্তাত দি দিম। শুকান জলকীয়াকেইটাও দিলোঁ আৰু এতিয়া ভালদৰে এনেদৰে মাছখিনি আৰু কোমোৰা পাতৰ লগত খুব ধুনীয়াকৈ এনেদৰে মিক্স কৰি দি আছোঁ। এনেদৰে এবাৰ বৰ্তা বনাই খাবচোন, বহুত টেষ্টি হয়। নিশ্চয় মোৰ ৰেচিপিটো ভাল লাগিছে। যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, প্লিজ এটা ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজি মোৰ ৰেচিপি এইখিনি,
আকৌ আশা আছে কাইলৈ আৰু এটা নতুন ভিডিঅ' লৈ আহিম। থেংক ইউ।